Moskar Swagatam Jonas Apuni Sase Midday 18 Are Muhurtor Dangor Khobor Tur Hoite Batori Arambho Korim Punjabor Pura Dibrugor Lo Ona Hoise Khalistani Ugrapanti Ji Khalistani Ugrapanti Etia Punjab Arokhir Ek Muror Kamuroni Hoi Porise Punjabor Pura Amritpal Singh Or Ottonto Ghonishto Sahajogi Lo Ona Hoise Dibrugor Lo Khalistani Ugrapanti Dibrugor Lo Sthanantor Kora Hoise Dibrugorot Uposthit Hoise Greptar Hoa Khalistani Ei Dol Tu Punjab Arokhie Greptar Korisil 78 Ta Koi Khalistani Aru Etia Polato অবস্থাত আছে মুরব্বি অমৃতপাল সিং অমৃতপাল সিংক বিচাৰি অভিযান অব্যাহত ৰাখিছে ফালে আৰক্ষীয়ে আৰু আনহাতে জি অত্যন্ত ঘনিষ্ঠ সহযোগী গাতক কৰা হৈছে 78 টা কৈ খালিস্তানী উগ্ৰপন্থীক আটক কৰিছে আৰক্ষীয়ে আৰু কেপা তাকু লৈ আনা হৈছে ইতিমধ্যে ডিব্ৰুগড় লৈ অমৃতপাল সিংৰ সহযোগী স্থানান্তৰ কৰাক লৈ ডিব্ৰুগড়ত যথেষ্ট তৎপৰতা দেখা গৈছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰেপ্তাৰ হোৱা খালিস্তানীক ডিব্ৰুগড় লৈ কিয় স্থানান্তৰ কৰা হৈছে সন্দৰ্ভত উত্থাপন হৈছে বহুকেইটা প্ৰশ্নৰ পূর্বে খালিস্তানী সমর্থক তথা নেতার গ্রেপ্তার পিছতে পাঞ্জাবর আজনালা আরক্ষী থানাত ওয়ারিস পাঞ্জাব দে সৃষ্টি করেছিল এটা উত্তপ্ত পরিস্থিতির এটা হাহাকার পরিস্থিতির উদ্ভব হয়েছিল আর আরক্ষী থানা তাণ্ডব সৃষ্টি করার লগতে আক্রমণ করেছিল আরক্ষীকু ইয়ার পিছতে পুনর যাতে পাঞ্জাবত এনে অপ্রীতিকর পরিস্থিতির সৃষ্টি নহয় তার প্রতি লক্ষ্য রাখি অসমলে গ্রেপ্তার হওয়া এই সন্ত্রাসবাদীক স্থানান্তর করা বলে অনুমান করা হয়েছে পাঞ্জাবর পর অসমলৈ দূরত্ব আৰু পঞ্জাবত হ'ব পৰা সম্ভাব্য পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখিয়ে নিৰাপত্তাজনিত কাৰণত অসমলৈ অনা হৈছে বহুকেইটা খালিস্তানী উগ্ৰপন্থী আৰু এই মুহূৰ্তত আমি পুনে পুনে সংযুক্ত হৈছো ডিব্ৰুগড়ৰ প্ৰবাৰ সাংবাদিক জেসিম আহমেদৰ হৈতে জেসিম কাৰণ কি কি হ'ব পাৰে খালিস্তানী উগ্ৰপন্থী কাটক কৰা হৈছে পঞ্জাবত লৈ অনা হৈছে গ্ৰেপ্তাৰ কৰি অসমলৈ হয় গিতাশ্রী যেটো পাঞ্জাবত আসলে পরিস্থিতির সম্মুখীন হয়েছিল পাঞ্জাব আরক্ষী পাঞ্জাব প্রশাসন আর সেই বিষয়টি আসলে আটাইতক গুরুত্বপূর্ণ আটাই সেই বিষয়টির কারণেই আসলে বোধ হয় ডিব্রুগড়লে এইদরে আসলে নিরাপত্তার খাতিরত এই বিশেষ ইমান বৃহৎ একটা দূরত্ব সেই দূরত্বটির প্রতি লক্ষ্য রাখি আসলে গোটেই নিরাপত্তার দিক নিরাপত্তাজনিত দিকটির লো মুখ্যভাবে মন করে আসলে এই দরে ডিব্রুগড় কেন্দ্রীয় কারাগারে আসলে সেই সকল যে অমৃতপাল সিংর সহযোগী আসলে ইয়ালে প্রেরণ করা হয়েছে বলে বর্তমানলৈকে এক প্রকার ধারণা করা হয়েছে কিন্তু ইয়ার অন্তরালত কি মুখ্য কারণ আছে আসলে সেই জানিপরা এতালে হওয়া নাই কারণ জেলা প্রশাসন বা প্রশাসনে কোনো ধরনের এডমিনিস্ট্রেটিভ বাইট বা ইনফরমেশন কোনো ধরনের আমালে তেনে ধরনের প্রকাশ পাওয়া নাই আর নিরাপত্তার খাতিরতে বোধহয় ইয়ালে অনা হয়েছে বলে কব পারি আর বর্তমানলৈকে আর ডিব্রুগড় আসলে এই এই গোটেই বিষয়টি লয় জেলা প্রশাসন যথেষ্ট তৎপর হয়ে আসে যদিও জেলা প্রশাসনে কোনো ধরনের তথ্য সংবাদ মাধ্যম বা কোনো ধরনের প্রকাশ করা নাছিলে কারণ এই একটা রাষ্ট্রীয় সুরক্ষার বিষয় রাষ্ট্রীয় সুরক্ষার এই স্পর্শকাতর অতি স্পর্শকাতর বিষয়টির বাবেই আসলে জেলা প্রশাসনে কোনো ধরনের তথ্য প্রকাশ করা বা বিরত আছিলে আর তারপরে আসলে যা নিশার আমার ডিব্রুগড় যখন সাংবাদিক আসে সাংবাদিক সকল যথেষ্ট সতর্ক হয়েছিল যার বিমানবন্দর আছে ডিব্রুগড় কেন্দ্রীয় কারাগার আছে বিভিন্ন ঠাইত আসলে আমি নিশা পর্যন্ত আসলে ভ্রমি ফুড়ছিল আমি তথ্য বিচার অন্তর তথ্য খণ্ডত আর শেষত গিয়ে যে তথ্য আসে সে আমার পোহরলে আসে আর ডিব্রুগড়ের যখনবাড়ী বিমানবন্দর আছে তাত আসলে বিমানযোগে অনা হয়েছিল চারি খালিস্তানী উগ্র খালিস্তানী যা অমৃতপাল সিংর সহযোগী বলে আমি জানিব পাৰিছো তেওঁলোকক অনা হৈছে বুলি আমি জানিব পাৰিছো কিন্তু তাৰ লগত অমৃতপাল সিং আছে নাই মূল অভিযুক্ত সেয়া এতিয়ালৈকে প্ৰকাশ পোৱা নাই তথ্য পোহৰলৈ অহা নাই যদিও ধাৰণা কৰা হৈছে বিভিন্ন ধৰণৰ ধাৰণা কৰা হৈছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল ডিব্ৰুগড়ত আজি দুই বা তিনদিন পূৰ্বে আচলতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং নিজে আহিছিলে উপস্থিত হৈছিলে বিভিন্ন কাৰ্যসূচী আছিলে কিন্তু তাত এটা গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছিলে গীতাশ্ৰী সেয়া আছিলে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰ পৰিদৰ্শন এই বিষয়টো কিন্তু এটা স্পৰ্শকাতৰ বিষয় এক লক্ষণীয় বিষয় কিয় আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এই কেন্দ্ৰীয় কাৰাগাৰটো পৰিদৰ্শন কৰি গৈছিলে হঠাৎ তাৰ মাজতে নিজৰ কাৰ্যসূচীৰ মাজতে কাৰণ পূৰ্বেও তেওঁ এনেধৰণৰ ইয়াত ডিব্ৰুগড়ত যি এখন সিদিনা কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠক আছিলে উজনি অসমৰ বিভিন্ন আৰক্ষী বিষয়াৰ সৈতে যেহেতু আপুনি কৈছে যে কারাগারত গৈছিলে হয়তো পরিস্থিতি কিছু নজরত রাখি হয়তো সেইখিনি কথা চালি জারি চাবলৈ তেওঁ হয়তো এই শেহতীয়া কারাগার ভ্রমণ আছিল আৰু এই মুহূর্ত যদি আমি এই সম্ভাব্য কারণ কেইটা হওঁ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ পাঞ্জাবত এই আজনালা আৰক্ষী চকীখনত কি ধৰণৰ আৰক্ষীৰ অৱস্থা কৰিছিল একাংশ সমৰ্থকে অমৃতপাল সিঙৰ হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ কৰিছিল এক প্ৰকাৰ সম্পূৰ্ণৰূপে এটা অৰাজকতাই বিৰাজ কৰিছিল হয়তো সেই ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি যি আজি পিছুদিন পূৰ্বৰ ঘটনা আছিল পাঞ্জাবৰ সেই ঘটনাৰ প্ৰতি লক্ষ্য রাখি হয়তো অসমলে বহু দূরত্ব লৈ অনা হব পাৰে কিন্তু এই যে চারিজনক অনা হৈছে ইয়াৰ লগতে আৰু কেইবাজনকো কৰবাত অনা হব পাৰে নেকি অসমৰ আন ঠাইলৈকে যেহেতু অসমৰ ডিব্ৰুগড়লৈ ইতিমধ্যে অনা হৈছে কিবা তেনেকুৱা খবৰ আছে নেকি
হয় গীতাশ্রী কব লাগবে আমি শেহতীয়া যে তথ্য পাইছিলো ডিব্ৰুগড়ৰ কেন্দ্রীয় কারাগারের লগতে যোরহাটলৈ যোরহাটৰ যে পুরনি আটাইতকৈ অসমৰ পুরনি কেন্দ্রীয় কারাগার বুলি কোৱা হয় যিখন কেন্দ্রীয় কারাগার আছে যোরহাটত আর যোরহাটৰ সেই কেন্দ্রীয় কারাগারলৈ হয়তো অনা হব বলেও আমার এক তথ্য আমার হাতলৈ আহিছিলে বর্তমানে আমি এই তথ্য পোহরলৈ অহা নাই স্পষ্ট হৈ পৰা নাই কিন্তু ইয়ালৈ চারিগৰাকী অনা হৈছে বুলি আমি শেহতীয়াকৈ জানিব পাৰিছো কিন্তু তাৰ লগতে আৰু কেইগৰাকী কলৈ অনা হৈছে রাজ্য বিশেষকৈ অসম টার্গেট আছিল অসমত অনা হব বলি যে আমি তথ্য পাইছিলো শেহতীয়াকৈ আৰু তাৰ ভিত্তিত আসলে ডিব্ৰুগড়লৈ এইদৰে অনা হয় আমি যি তথ্য আছে আমাৰ পোহৰলৈ আহিছে কিন্তু যোৰহাটৰো সেই একেই পৰিৱেশে আসলে যোৰহাটতো বিৰাজ কৰিছিলে নিশাৰ ভাগত আমি যি জানিব পাৰিছিলোঁ সতীৰ্থ সাংবাদিকসকলে যোৰহাটৰ বিভিন্ন এয়াৰপৰ্টৰ পৰা আদি কৰি বিভিন্ন ঠাই আসলতে তেওঁলোকে লক্ষ্য ৰাখিছিলে নজৰত ৰাখিছিলে আৰু তাৰপাছতে ডিব্ৰুগড়ত অনা আমি কনফাৰ্ম হৈছিলোঁ কিন্তু যোৰহাটৰ তথ্য বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য আমি লাভ কৰিবলৈ বৰ্তমানলৈকে সক্ষম হোৱা নাই কিন্তু যোৰহাটতো অনাৰ সম্ভাৱনা আছে ইতিমধ্যে ক'ব লাগিব যে ডিব্ৰুগড়ৰ পৰা যোৰহাটৰ লগতে চাৰি ঘণ্টাৰ ডিষ্টেঞ্চ আছে দূৰত্বও আছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল অসমৰ আন এখন যি কাৰাগাৰ সেই কাৰাগাৰ হৈছে আপোনাৰ নগাঁও কাৰাগাৰ নগাঁও কাৰাগাৰত আটাইতকৈ নিৰাপত্তাজনিত দিশটো আটাইতকৈ সুৰক্ষিত বুলিও কোৱা হয় কিন্তু ক'ব লাগিব ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ যি কেন্দ্ৰীয় কাৰাগাৰ আছে ইয়াত ৰাষ্ট্ৰীয় সুৰক্ষাৰ যি বিষয় থাকে তেনেধৰণৰ বিষয়ত আটক হোৱা বা গ্ৰেপ্তাৰ হোৱা লোক আচলতে ইয়াত পূৰ্বে ৰখা হৈছে আমি যি শেহতীয়া আমি তথ্য পাইছোঁ আৰু আৰক্ষীৰ এটা দল আহিছে বৰ্তমান মই চেষ্টা কৰিম তেওঁলোকৰ পৰা যি ভাষ্য জানিবলৈ তেওঁ কি কয় কেনেধৰণৰ তথ্য হয় এয়া আছিল ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক বিতুল চেতিয়া তেওঁ আছে বৰ্তমান কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই তেওঁ কৈছে আৰক্ষী অধীক্ষকগৰাকীয়ে বিশেষকৈ বিতংভাৱে তথ্য দাখিল কৰিব কিছু সময়ৰ পাছতে জনাব আচলতে আমাৰ সংবাদ মাধ্যমত কিছু সময়ৰ পাছতে তেওঁ এতিয়া আৰক্ষী অধীক্ষকগৰাকীও এই কাৰাগাৰৰ ভিতৰতেই আছে কিছু সময় পাছত ওলাই অহাৰ পাছতে তেওঁ তথ্য প্ৰকাশ কৰিব বুলি আমাক আৰক্ষী অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীয়ে জানিবলৈ দিছে গীতাশ্ৰী জেছি বিৰাট ডাঙৰ ডেভেলপমেণ্ট এই মুহূৰ্তত পঞ্জাৱত ক্ৰেকডাউন অসমত আনি ইয়াত ৰখা হৈছে বা অসমৰ কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে এতিয়া আৰক্ষীয়ে জনাব অমৃতপাল সিং ৱাৰিছ পঞ্জাব দে সংগঠনৰ যিগৰাকী মুৰব্বী মাত্ৰ চাৰিমাহ পূৰ্বে ৱাৰিছ পঞ্জাব দেৰ বাগজৰী চম্ভালি লৈছিলে আৰু তাৰপিছত তেওঁৰ যি ফলোৱাৰ বা তেওঁৰ যি অনুগামীৰ যি সংখ্যা যথেষ্ট আছে পঞ্জাবত আৰু ইতিমধ্যে এই গোটেই ঘটনাটো সম্পৰ্কে জনালা আৰক্ষী চকীখনত যি হৈছিল তাৰপিছত পঞ্জাবৰ মুখ্যমন্ত্ৰীগৰাকী আনকি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে গোটেই নিৰাপত্তাজনিত দিশবোৰৰ প্ৰতি নিৰাপত্তা যাতে কোনো কাৰণতে আইন শৃংখলা পৰিস্থিতি উদ্ভৱ নহয় তাৰ বাবে বৈঠকতো মিলিত হৈছিল কিন্তু আমি এতিয়া অপেক্ষা কৰিব লাগিব এছ পিয়ে কি ভাষ্য দিয়ে ডিব্ৰুগড় আৰক্ষী অধীক্ষকগৰাকীয়ে কি তথ্য জনায় কিন্তু নিশ্চিত ৰূপত এই যে চাৰিগৰাকীক অনা হৈছে আৰু আনিব পাৰে তেনেকুৱা ধৰণৰ তথ্য আপোনাৰ হাতত আছে তাৰ মাজতো সুধিম কিবা ভিতৰুৱা খবৰ লাভ কৰিছে নেকি ইয়াৰ কাৰণ আৰু কি থাকিব পাৰে কেৱল নিৰাপত্তাজনিতই কাৰণ নে আন কিবা কাৰণো থাকিব পাৰে আৰু বিশেষকৈ অমৃতপাল সিং থাকিব পাৰে নেকি এই এই চাৰিগৰাকীৰ মাজত বা ছগৰাকীৰ মাজত হয় এই ৱাৰিছ পঞ্জাব দে যিটো সংগঠন আচলতে যাৰ বাগজৰী আচলতে অমৃতপালে যি নিজৰ হাতত লৈছিলে আৰু তাৰ পাছতে আচলতে যি বিস্ফোৰক অৱস্থা এটা সৃষ্টি হৈছিলে যি ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছিলে পঞ্জাৱত আৰু তাৰ পাছতে যি নিৰাপত্তাৰ দিশটোক লৈ পেলাই তেওঁ গ্ৰেপ্তাৰ প্ৰসংগক লৈ পেলাই বিভিন্ন ধৰণৰ এক প্ৰকাৰ বিদ্ৰোহী কাৰ্যকলাপ সংঘটিত হৈছিলে আৰু তাৰ পাছতে ডিব্ৰুগড়লৈ এনেদৰে চাৰিগৰাকীকৈ যি অমৃতপালৰ সমৰ্থক আছে বা সহযোগী আছে তেওঁলোকক অনা হৈছে আৰু এই অনা চাৰিজনৰ ভিতৰত হয়তো অমৃতপাল আছে নে নাই তাক লৈ এক উৎকণ্ঠা বিভিন্নজনৰ মাজত বৰ্তমানেও আছে কিন্তু এতিয়ালৈকে নিশ্চিতভাৱে ক'ব নোৱাৰি গীতাশ্ৰী যে তেওঁ আছে নে নাই বা তেওঁক অনা হৈছে নে নাই কিন্তু এই গোটেই বস্তুটোৰ বিষয়টো আচলতে নজৰত ৰখা হ'ব আৰক্ষীটো কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত ৰাখিছে অসম আৰু তাৰ মাজতে আচলতে এই অমৃতপাল সিঙক ডিব্ৰুগড়লৈ বা অসমৰ কোনোবা কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হ'ব নেকি বা অনা হৈছে নেকি সেই তথ্য কিন্তু অচিৰে পোহৰলৈ অহা সম্ভাৱনা আছে অমৃতপাল সিং যাৰ বিৰুদ্ধে অপহৰণ আৰু লগতে আক্ৰমণৰ বহুকেইটা অভিযোগ আছে আৰু সেই গোটেই ঘটনাটো সাঙুৰিয়ে পঞ্জাবৰ চামকোৰ চাহিবৰ ৱাৰিন্দৰ সিং নামৰ এগৰাকীয়ে ৱাৰিন্দৰ সিঙে লভপ্ৰীত সিং আৰু অমৃতপালকে ধৰি কেইবাগৰাকীৰ বিৰুদ্ধে আচলতে অপহৰণ আৰু আক্ৰমণৰ অভিযোগ তুলি যেতিয়া অভিযোগ দাখিল কৰিছিল তাৰপিছতে গোটেই বিষয়টো চৰ্চালৈ আহিছিল অমৃতপাল সিং আৰু এই অভিযোগৰ পিছতে লভপ্ৰীত আৰু আন এজন অভিযুক্তক যেতিয়া গ্ৰেপ্তাৰ কৰা হৈছিল তাৰপিছতে আমি দৰ্শকক জনাইছোৱে ইতিমধ্যে পুৱাৰ ভাগৰে পৰা যে এজন অভিযুক্তক আৰক্ষীয়ে মুকলি কৰি দিলে কিন্তু লভপ্ৰীতক মুকলি কৰি দিবলৈ অমৃতপালে থানা
থানার বাহিরত উত্তাল এটা প্রতিবাদর বা উত্তাল এটা পরিস্থিতির সৃষ্টি করেছিল এতিয়া যেহেতু আমি আমি জনা গৈছো দর্শকক ডিব্রুগড়ৰ পৰা মহতীৰ্থ জেসিম আছে তা ডিব্রুগড় কারাগারত বর্তমান লয়না হৈছে সারি গৰাকী সহযোগী অমৃতপালৰ সহযোগী বুলি এই মুহূৰ্তত আহিছে খবৰ যদিও বা এটা খবৰ আছে যে অমৃতপাল থাকিবও পাৰে এই সহযোগী কেইজনক লৈ মুকলি কৰাক লৈ পঞ্জাবৰ কিছুদিনৰ পূৰ্বৰ জি পৰিবেশ তেনেকুৱা কিবা ধৰণৰ আশংকা থাকিব পাৰে নেকি জেসিম হুৰিছো হয় গিতাশ্রী কব লাগিব যে গোটেই বিষয়টো আমি যদি যে চালি জাৰি চাওঁ গোটেই আচলতে পাঞ্জাবী যি সংগঠন আচলতে পাঞ্জাবৰ যি সংগঠন আচলতে সেই সংগঠন যি বিদ্রোহী হওক বা যিয়ে নহওক সেই গোটেই সংগঠনটোৰ আচলতে কাৰ্যকলাপ সেই দিশত আচলতে ভাৰতবৰ্ষৰ সেইটো প্ৰান্তত অধিক আছে আৰু এই যি আমাৰ যি অসম বা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত আচলতে তাৰ কাৰ্যকলাপ আচলতে দেখা নাযায় তেনেধৰণৰ কোনো উগ্ৰপন্থী কাৰ্যকলাপ বা তেনেধৰণৰ বিদ্ৰোহী কাৰ্যকলাপ আচলতে ইয়াত দেখা নাযায় আৰু সেই দিশটোকে আচলতে আমি লক্ষণীয় হিচাপে ল'ব পাৰোঁ যি কাৰণত হয়তো ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ তেওঁলোকক নিক্ষেপ কৰা হৈছে এতিয়ালৈকে আমি যদি তথ্য দিওঁ আমি যদি তথ্য প্ৰকাশ কৰোঁ আমি যি প্ৰকাশ কৰিব পৰা তথ্য আছে আচলতে সেয়া হয়তো ভিতৰুৱা আমাৰ ওচৰতো হয়তো ক'ৰবাৰ কাৰোবাৰ ওচৰত খবৰ থাকিব পাৰে বা আমাৰ ওচৰতো হয়তো ভিতৰুৱা খবৰ যিসমূহ আমি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিব পৰাকৈ আচলতে আমাৰ অথেণ্টিক হৈ পৰা নাই গীতাশ্ৰী বা তেনেধৰণৰ তথ্য আমি অথেণ্টিক ডাটা আচলতে কিছু সময়ৰ পাছত আচলতে প্ৰাপ্ত হ'বলৈ সক্ষম হ'ম কিন্তু বৰ্তমানলৈকে যি তথ্য আছে যি আমি যি শেহতীয়া তথ্য পাইছোঁ যি আপডেট আছে আমাৰ ব্ৰেকিং আচলতে সেইখিনিলৈকে আমি যদি লক্ষ্য কৰোঁ সেই তথ্যসমূহ যদি গীতাশ্ৰী আমি লক্ষ্য কৰোঁ কিন্তু সেই ডিষ্টেঞ্চ আৰু যিটো দূৰত্ব পাঞ্জাৱৰ পৰা অসমলৈ পাঞ্জাৱত গতিবিধি পাঞ্জাৱৰ যি গতিবিধি যি বিদ্ৰোহী গতিবিধি সেই সংগঠনৰ গতিবিধি বা তেনেধৰণৰ কোনো কাৰ্যকলাপ অসমত বা উত্তৰ পূৰ্বাঞ্চলত বৰ্তমানলৈকে তেনেকৈ বিশেষ নাই বিশেষ গুৰুত্বপূৰ্ণভাৱে নাই হয়তো ক'ৰবাত কেতিয়াবা কাটছিট হ'ব পাৰে কিন্তু এতিয়ালৈকে সেই ব্যাপক ৰূপত আচলতে সেই যি সন্ত্ৰাস বা যি বিদ্ৰোহী কাৰ্যকলাপলৈ অনা হৈছে জেসিম পঞ্জাৱৰ পৰা অসমলৈ দূৰত্ব আৰু পঞ্জাৱত হ'ব পৰা সম্ভাৱ্য পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি হয়তো নিৰাপত্তাজনিত কাৰণত অসমলৈ অনা হৈছে মই পুনৰ সুধিম আপোনাক কেই বজাত অনা হৈছিল আৰু কেনেকৈ কিমান নিৰাপত্তাৰে লৈ অনা হৈছে কাৰাগাৰলৈ হয় আমি যি শেহতীয়া তথ্য পাইছিলোঁ আচলতে পুৱাৰ ভাগৰ পৰা ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষক ডিব্ৰুগড়ৰ উপায়ুক্তকে আদি কৰি বিভিন্নজন এই ডিব্ৰুগড়ৰ যি মোহনবাৰী বিমানবন্দৰ আছিলে তাত উপস্থিত আছিলে তাৰ পাছতে নিৰাপত্তাৰ এটা কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছিলে বিভিন্ন আৰক্ষীৰ আৰু নিৰাপত্তাৰক্ষীৰে ডিব্ৰুগড়ৰ যি মোহনবাৰী বিমানবন্দৰ আছে তাৰ চৌপাশৰ যি বাট আছে গোটেই বাটটো আচলতে কেন্দ্ৰীয় কাৰাগাৰলৈকে নিৰাপত্তাৰ কটকটীয়া কৰা হৈছিলে আৰু লগতে এইসকল যি বিদ্ৰোহী আছে তেওঁলোকৰ লগত বা অমৃতপালৰ যিসকল সতীৰ্থ বা সমৰ্থক আছে তেওঁলোকৰ লগত কিন্তু পাঞ্জাৱ আৰক্ষীৰ এটা বৃহৎ দল আহিছিলে উচ্চ পদস্থ বিষয়া আহিছিলে তেওঁলোকে নিৰাপত্তা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত তেওঁলোকক আনিছিলে আৰু আমি কেন্দ্ৰীয় কাৰাগাৰলৈ যি এখন ট্ৰেভেলাৰ যোগে সেইসকল অভিযুক্তক অনা হৈছিলে তেওঁলোকক কিন্তু আমি দেখিছিলোঁ তেওঁলোকৰ লগতো কিন্তু চৌপাশে পাঞ্জাৱ আৰক্ষীৰ দল আহিছে হয় 40-50 জনীয়া বুলি এনেধৰণৰ এক তথ্য আমাৰ ওচৰত আছে কিন্তু চৰকাৰীভাৱে আমি সেই তথ্য লাভ কৰা নাই কিন্তু 50-60 জনীয়া এটা দল ক'ব লাগিব পঞ্জাৱ আৰক্ষীৰ এটা বৃহৎ দল আহিছিলে আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এইসকল যিসকল অভিযুক্ত আছে তেওঁলোকক আনি কেন্দ্ৰীয় কাৰাগাৰলৈ ৰখা কাৰাগাৰলৈ অনা হৈছিলে আৰু সেই পঞ্জাৱ আৰক্ষীৰ যিটো দল আচলতে সেই দলসকলৰ দলৰ লগত বিভিন্ন আৰক্ষীৰ উচ্চপদস্থ পঞ্জাৱ আৰক্ষীৰ উচ্চপদস্থ বিষয়া আহিছে বুলি আমি জানিব পাৰিছোঁ লগতে যিসকল আৰক্ষী আহিছিলে গাড়ী যিখন বাহন ট্ৰেভেলাৰ বাহনত তেওঁলোকক যি ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ অনা হৈছিলে সেই কেন্দ্ৰীয় কাৰাগাৰত আনোতে তেওঁলোকক কিন্তু যথেষ্ট নিৰাপত্তাৰ লগতে আৰু তেওঁলোকক যি পৰিচয় আচলতে ঢাকি ৰাখি আচলতে মুখমণ্ডল কোনো ধৰণে যাতে প্ৰকাশ নাপায় তেনেধৰণে পৰ্দা আঁৰ কাপোৰেৰে আচলতে গাড়ীখন ঢকা আছিলে আৰক্ষীৰ কেইজনমান লোক আমি দেখিছিলোঁ পাঞ্জাৱ আৰক্ষীৰ বাকী সকলো আচলতে সেই আঁৰ কাপোৰৰ মাজত তেনেধৰণে সোমাই আছিলে আৰু তেনেকৈয়ে তেওঁলোকক এই কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰলৈ লৈ যোৱা হ'ল আৰু আমি শেহতীয়া যি পৰিৱেশ আচলতে কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত যি দূৰত যথেষ্ট দূৰত আছে যদিও আমি সেই ভিতৰৰ চৰা দেখাম এতিয়াও কটকটীয়া নিৰাপত্তা ব্যৱস্থাই গীতাশ্ৰী সেয়া দেখাবলৈ চেষ্টা কৰিম যথেষ্ট সংখ্যক আৰক্ষীৰ লোক মোতায়েন হৈ আছে নিৰাপত্তাৰক্ষীৰ লোক মোতায়েন হৈ আছে ইয়াত আৰু গোটেই বিষয়টো আচলতে এটা কেন্দ্ৰীয় এটা ৰাষ্ট্ৰীয় আচলতে নিৰাপত্তাজনিত বিষয় যিহেতু নিৰাপত্তাজনিত বিষয় বাবেই আচলতে এইদৰে এই কটকটীয়া ব্যৱস্থা কৰা হৈছে আৰু এই গোটেই বিষয়টোৱে যথেষ্ট চৰ্চা লাভ কৰিছে কেৱল ইয়াতেই নহয় ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে এই বাতৰিৰ কাৰণে নিশ্চয় ক'ব লাগিব যে এয়া এক ৰাষ্ট্ৰীয় নিৰাপত্তাজনিত বিষয় আৰু আমাৰ লগত এগৰাকী সতীৰ্থ সাংবাদিক আছে তেখেতক আমি জানিব বিচাৰিম তেখেতে যোৱা নিশাৰ পৰাই তথ্য সংগ্ৰহ কৰি আছিলে আৰু কি পাইছে শেহতীয়া তথ্য
এতেভাবে জি আইজি প্রিজনার পঞ্জাব পুলিশের আর পঞ্জাব পুলিশ প্রশাসনের তেলকর মুরব্বী আমাক জানাইছে যে চারিজন কই কারাবন্দী গালো লৈ অহনা হয়েছে আর বিশেষ তথ্য যদিও প্রকাশ করা নাই। আমি বারংবার একটা প্রশ্ন করেছিল যে পঞ্জাবর বর্তমানে যে খালিস্তানি নেতা মুরব্বী ওয়ারিস পঞ্জাব দে অমৃতপাল সিং আছে নেকি কথা আমি উল্লেখ করে সুদিছিল কোনো বক্তব্য না রাখলে কলে নামবিল আমি পরবর্তী সময় প্রকাশ করি কিন্তু চারিগুলি কারাবন্দীক লৈ অহনা আছে আর ডিব্রুগড়লে অনা হয়েছে আর ডিব্রুগড় কেন্দ্রীয় কারাগারক রখা হব এইখানে তথ্য সদরি করেছে কিন্তু তার বাইরে ডিব্রুগড় জেলা প্রশাসনে হোক বা কোনো এজন বিষয়া এই কথা অজ্ঞাত স্থানত খুদপুষ করব বলে একটা সোশ্যাল মিডিয়াত একটা বাতরি আমি লাভ করেছিল কিন্তু কত কত রাখব কোন কোন ঠাইত রাখব কথা আমি জানিপরা হওয়া নাই কিন্তু এই বিমানখন বিশেষ বিমানখন যোরহাটত অবতরণ করেছিল প্রথমে তারপর ডিব্রুগড়লে আইছিল যোরহাটত কোনো তেনেধরণের কারাবন্দীক রখাটো আমি তথ্য লাভ করা নাই কারণ তাত হয়তো বিমানখন হয়তো সলনি করব পারে কিন্তু তার বাইরে কত কত রাখিছে আমি এতিয়ালৈকে কোনো ধরনের তথ্য লাভ করা নাই। এটা কথা খাতাং জেসিম যে অত্যন্ত স্পর্শকাতর একটা বিষয় পাঞ্জাবর পরিস্থিতি নিশ্চয়কৈ মনত আছে দর্শকর যদি আমি কিছুদিন পূর্বলৈ যাওঁ জনালা চকীখনৰ ইতিমধ্যে মই কৈছোঁ যে সহযোগীৰ বিৰুদ্ধে আৰু অমৃতপাল সিঙৰ বিৰুদ্ধে অপহৰণৰ লগতে আন কিছু ভয়ংকৰ অভিযোগ আহিছিল এগৰাকী অভিযোগ দাখিল কৰিছিল তাৰপিছত আৰক্ষীয়ে এজনক ধৰিছিল আৰু তাৰপিছত এই মুকলি এগৰাকী কৰি দিয়া হৈছিল এগৰাকী কৰা হোৱা নাছিল তাৰপিছত এই যিসকল সমৰ্থক আছিল অমৃতপাল সিঙৰে খালিস্তানী উগ্রপন্থী একাংশক যি ধরনে একটা হুলস্থুলিয়া পরিবেশের সৃষ্টি করে দিয়েছিল একটা অরাজক পরিস্থিতির থানার সম্মুখত সৃষ্টি করেছিল তেনেকুৱা ধরনের আইন শৃঙ্খলা পরিস্থিতি যাতে উদ্ভব নহয় তার প্রতি লক্ষ্য রাখি আসলে এই ধরনের একটা যথেষ্ট কটকটিয়া কাঢ়া ব্যবস্থা এটা লৈছে আর জেসিম আছে আমার সঙ্গে কারাগারের সম্মুখের পর ইতিমধ্যে জানায় গেছে আমাক প্রতিটি মুহূর্তের খবর কিন্তু যোরহাটত যখন বিমানে অমৃতসরের পর আহিছিল যখন বিমানে পাঞ্জাবর পর লৈ আহিছিল পাঞ্জাবর পর অনা এই বিমানখনে এই কেজন সহযোগী অমৃতপাল সিঙর প্রথমে বিমানখন অবতরণ করেছিল যোরহাটত তারপর যোরহাটর পর পুনের আহিছে ডিব্রুগড়লৈ এই মুহূর্তত এই গোটেই ঘটনাটে রাষ্ট্রীয় সংবাদ শিরোনাম দখল করে আহিছে পাঞ্জাবত গ্রেপ্তার আর কারাগার ডিব্রুগড় এই মুহূর্তে জেসিপ আমি দর্শক কিছু কথা আমি দর্শকক জানাবলৈ যত্ন করিম পাঞ্জাবৰ পৰা ডিব্ৰুগড়লৈ খালিস্তানী উগ্ৰপন্থীৰ যি চাৰিজনীয়া দলটোক অনা হৈছে কিয় অনা হৈছে সম্ভাৱ্য কাৰণ কেইবাটাও থাকিব পাৰে এতিয়া পলাতক হৈ আছে মুৰব্বী অমৃতপাল সিং আৰু অমৃতপাল সিং এই চাৰিজনৰ ভিতৰত আছে নেকি নে চাৰিজনৰ অত্যন্ত ঘনিষ্ঠ সহযোগী অমৃতপাল সিঙৰ সেইখিনি কথা নাম এতিয়ালৈকে প্ৰকাশ কৰা নাই নাম কিছু সময় পিছত প্ৰকাশ কৰিব এছ পিয়ে সেইখিনি তথ্য আমাক সাংবাদিকে দিছে কিন্তু অমৃতপাল সিঙক বিচাৰি অভিযান অব্যাহত ৰাখিছে অমৃতপাল সিঙৰ সহযোগী স্থানান্তৰক লৈ ডিব্ৰুগড় যথেষ্ট তৎপৰতা কাৰাগাৰত কটকটীয়া ব্যৱস্থা আৰু পাঞ্জাৱ আৰক্ষীৰ সাতাইছজনীয়া দল এটাই ডিব্ৰুগড়লৈ আনিছে আরক্ষীর দলট আছে পাঞ্জাবর কারাগারের মহাপরিদর্শক আর আইজিগী আছে কারাগার আইজিগী আছে গ্রেপ্তার হওয়া খালিস্তানিক ডিব্রুগড়লৈ কিয় স্থানান্তর করা হয়েছে এই সন্দর্ভত কিন্তু কেবাটাও প্রসঙ্গ আবার উত্থাপন হব পারে কেবাটাও প্রশ্ন যে পূর্বে খালিস্তানী সমর্থক বা নেতার গ্রেপ্তারের পিছতে পাঞ্জাবর আজনালা আরক্ষী চকী যধরনের একটা অবস্থার সৃষ্টি হয়েছিল তেনেকা যাতে পরিস্থিতির উদ্ভব নহয় তার প্রতি লক্ষ্য রাখি বহু দূরত থাকা পাঞ্জাব এমূরে ডিব্রুগড় এমূরে বহু দূরত থাকা ডিব্রুগড় হয়তো কারাগারলৈ আনিব পারে নিরাপত্তাজনিত কারণ সেয়া এটা হব পারে আর আইন শৃঙ্খলা পরিস্থিতি যাতে পূর্বর দরে পরিস্থিতি উদ্ভব নহয় তার এটা হব পারে বা বিশেষ একটা ব্যবস্থার মাজত রাখি যাতে জেরা করব পারে সেয়া একটা কারণ হব পারে মুঠর উপর অপ্রীতিকর পরিস্থিতি হয়তো মূল কারণ যার প্রতি লক্ষ্য রাখি এই ধরনের ব্যবস্থা হয়তো লওয়া হয়েছে আমি অমৃতপাল সিঙর সম্পর্কে আর কিছু তথ্য আমি দর্শকক জানাম কিন্তু তার পূর্বে জেসিম আপনার একটা প্রশ্ন সুধিম যে ইয়াত এতিয়া জেরা যে জেরার কথা আছে এই জেরা ইয়াত করা হব পারে নাকি অর্থাৎ ডিব্রুগড়ের কারাগারত জেরার সম্মুখীন হওয়া তেনেকুৱা ধরনের কিবা কথা থাকিব পারে নাকি গীতাশ্রী এখার কথা কব লাগিব বিষয়টো আসলে নিরাপত্তাজনিত বিষয় আর কেবল রাজ্যের বা একটা প্রান্তর নিরাপত্তার কথা নাই ইয়াত দেশের নিরাপত্তার কথা আছে সেইভাবে যসলতে জেরা প্রক্রিয়া হব এই কঠোর হব আর সেই জেরা প্রক্রিয়া খুব গোপনে হব বলে আমি যা তথ্য পাইছো সেই তথ্য আমি জানিব পাৰিছো কারণ নিরাপত্তার কথা তো আছেই আটাইতকৈ গুরুত্বপূর্ণ কথা এই সকল গোটেই রাষ্ট্রীয় দৃষ্টিভঙ্গী রাষ্ট্রীয় গোটেই রাজ্যরে নহয় গোটেই রাষ্ট্রের আসলে দৃষ্টিভঙ্গী নিক্ষেপ হয়ে আছে বর্তমান ডিব্রুগড় কেন্দ্রীয় কারাগারের এই সকল চারিজি বিদ্রোহী বা অমৃতপাল সিঙর যে সহযোগী আছে তেওঁলোকৰ ওপর আর এই বিষয়টো আসলে এতিয়া আমার ইয়াত কেবল নহয় গোটেই সংবাদ মাধ্যমত প্রচার হওয়ার পাছত রাজ্য দেশজুড়ি বিয়পি পড়লে আর তারপর এই বিষয়টো কিমান স্পর্শকাতর হব পাৰে সেয়া সহজে অনুমেয় গীতাশ্রী আর তারপর কব লাগিব যে তেওঁলোকক যে জেরা প্রক্রিয়া হব বা যে
যি সোধা পোছা হ'ব বা যি তদন্ত প্ৰক্ৰিয়া হ'ব সেয়া কিন্তু খুব গোপনে হ'ব লাগিব আৰু হ'ব লাগিব বুলি আমি ধাৰণা কৰিব পাৰোঁ কাৰণ এই গোটেই বিষয়টো আচলতে আৰক্ষীয়ে কোনো ধৰণৰ তথ্য আমাক অৱগত কৰা নাছিলে জনোৱা নাছিলে তাৰ পাছতো সংবাদ মাধ্যমে অতি সংগোপনে অনা হৈছে কোনোৱে যাতে কোনো এটা খবৰ নাপায় তেনেকুৱাকৈ লৈ অনা হৈছে অতি গোপনে আৰু যথেষ্ট আপুনি কৈছে ইতিমধ্যে যে যথেষ্ট ৰাষ্ট্ৰীয় নিৰাপত্তাৰ প্ৰসংগ এটা যথেষ্ট স্পৰ্শকাতৰ এটা বিষয় জেৰা হ'ব আৰু অত্যন্ত কাঢ়া নিশ্চয়কৈ জেৰা হ'ব জেছিম আমি আপোনাক লাইনত ৰাখিছো আমাৰ সৈতে থাকক আপুনি অমৃতপাল সিঙৰ অকণমান বেকগ্ৰাউণ্ড আমি জনাম দৰ্শকক অমৃতপাল সিং কোন বা ক'ত থাকিছিল তাৰপিছত কেতিয়া আহিছিল ভাৰতলৈ উভতি কেতিয়া গৈছিল ভাৰতৰ পৰা বিদেশলৈ আৰু তাৰপিছত কেনেকৈ সংগঠনৰ সৈতে জড়িত হৈ পৰিছিল ফলোৱাৰ যিমান কেনেকৈ বাঢ়িছিল সেইখিনি তথ্য দৰ্শকক এই মুহূৰ্তত জনাম আমি যদি স্ক্ৰীণতো দেখুৱাব পাৰোঁ গ্ৰাফিকেলিও আমি আপোনালোকক দেখুৱাম অমৃতপাল সিং কোন প্ৰথম প্ৰশ্ন অমৃতপাল সিং হৈছে ৱাট ইজ দে পঞ্জাব নামৰ সংগঠনটোৰ মুৰব্বী ৱাট ইজ দে পঞ্জাব এই ৱাট ইজ দে পঞ্জাব সংগঠনটোৰ যি আত্মপ্ৰকাশেও কিছু বিতৰ্কৰ মাজত সাঙু খুৱাই পৰিছিল মাত্ৰ চাৰি মাহ পূৰ্বে ৱাট ইজ দে পঞ্জাবৰ ৱাট ইজ পঞ্জাব দেৰ বাগজৰী হাতত লৈছিল অমৃতপাল সিঙে আৰু অমৃতসৰৰ জান্দুপুৰ খেৰাৰ বাসিন্দা অমৃতপাল 2012 চনৰ পূৰ্বে অমৃতপালৰ পৰিয়ালটো ডুবাইলৈ ৰাওনা হৈছিল অৰ্থাৎ আপুনি ধৰি লওক আজিৰ পৰা প্ৰায় 10 বছৰমান পূৰ্বে অমৃতপাল সিঙৰ গোটেই পৰিয়াল ডুবাইলৈ গৈছিল তাত তেওঁলোকে পৰিয়ালটোৱে পৰিবহণৰ ট্ৰান্সপৰ্টৰ ব্যৱসায় তাত আৰম্ভ কৰিছিল ডুবাইত 2013 চনত অমৃতপালে ডুবাইত পৰিবহণৰ কাম চোৱা চিতা কৰিবলৈ আৰম্ভ কৰে অৰ্থাৎ আজিৰ পৰা প্ৰায় 10 বছৰ পূৰ্বৰ কথা 2022 চনৰ আগষ্ট মাহত অমৃতপাল ডুবাইৰ পৰা পঞ্জাবলৈ উভতি আহে অৰ্থাৎ যোৱাটো বছৰ আগষ্ট মাহত উভতি আহিছিল আৰু ঠিক তেতিয়াৰে পৰাই অমৃতপালে জৰ্নেল সিং ভিন্দৰৱালাৰ যি গাঁও ৰোডত ৱাট ইজ পঞ্জাব দে নামৰ সংগঠনটোৰ নতুন মুৰব্বী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰে আৰু এই সংগঠনটো দিল্লী হিংসাৰ অভিযুক্ত যিগৰাকী দীপ সিন্ধু আছিলে এই দীপ সিন্ধুৰ গঠন কৰিছিলে আৰু সেই সংগঠনটোৰ দায়িত্ব লৈছিল অৰ্থাৎ এই ৱাট ইজ পঞ্জাব দে সংগঠনটোৰ যিগৰাকীয়ে গঠন কৰিছিল দিল্লীৰ হিংসাৰ অভিযুক্ত দীপ সিদ্ধুৱে গঠন কৰিছিল আৰু সংগঠনৰ দায়িত্ব লোৱাৰ পিছতে অমৃতপালে নিজকে জৰ্নেল সিং ভিন্দৰৱালাৰ অনুগামী বুলি অভিহিত কৰি শিখ যুৱক যুৱতীসকলক পৰৱৰ্তী সময়ছোৱাত যুদ্ধৰ বাবে সাজু কৰিবলৈ বা একত্ৰিত কৰিবলৈ এক প্ৰকাৰ যুঁজা চলাইছিল আৰু বহুখিনি পৰ্যায়ত ক'ৰবাত নহয় ক'ৰবাত বহু যুৱক যুৱতীক আঁকোৱালি বা আকৃষ্ট কৰিবলৈ সক্ষম হৈছিল কেতিয়া চৰ্চালৈ আহিছিল অমৃতপাল সিং সেইখিনি এতিয়া আমি জনাম দৰ্শকক আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে ডিব্ৰুগড়ৰ পৰা যিহেতু ডিব্ৰুগড়ত গ্ৰেপ্তাৰ কৰা চাৰিজনকৈ খালিস্তানী উগ্ৰপন্থীক অমৃতপাল সিঙৰ সহযোগী বুলি জনা গৈছে লৈ অনা হৈছে ডিব্ৰুগড়ৰ পৰা আমি প্ৰতিটো মুহূৰ্তৰ খবৰ আমি লৈ আনিছো আৰু পোনপটীয়া সম্প্ৰচাৰত আছে যিখন ট্ৰেভেলাৰ আপুনি দেখিছে এই ট্ৰেভেলাৰখনতে লৈ অনা হৈছিল এই চাৰিগৰাকীক টিভিৰ পৰ্দাত আপুনি দেখিছে আগত যথেষ্ট আৰক্ষীৰ বাহন পিছফালে আৰক্ষীৰ বাহন আৰু এই ট্ৰেভেলাৰ বাহনখনত এই আজি কাৰাগাৰৰ ভিতৰত সোমোৱাৰ দৃশ্য এই যথেষ্ট কটকটীয়া নিৰাপত্তা বেচনী এটাৰ মাজত লৈ অনা হৈছিল য'ত আহিছে পঞ্জাব আৰক্ষীৰ এটা 27-জনীয়া দল ডাঙৰ দল এটা পঞ্জাব আৰক্ষীৰ আহিছে হয়তো সোধা পোছা চলিছে অতি গোপনে চলিছে